গুরুজনাই কই গৈছে কলি ধরি না। আমাৰ আজি বগীতলীয়া শ্ৰী শ্ৰী মায়ামায়াৰ সত্ৰখন 1700 চনতেই স্থাপিত হৈছিল আৰু একাদিক্ৰমে আজি পৰ্যন্ত আমাৰ এই শৰণ প্ৰক্ৰিয়াটো আমাৰ চলি আছে। আজি ভাদভা ডাঙৰীয়া নামঘৰৰ পৰা আজি বগীতলীয়া সত্ৰৰ আমাৰ ব্ৰহ্মানন্দ সত্ৰাধিকাৰৰ নেতৃত্বত আজি 10 পুৰুষ শৰণাৰ্থী আৰু 2 মহিলাই আজি এই শৰণ প্ৰক্ৰিয়াটো বগীতলীয়া সত্ৰতে লোৱা হৈছে। পৰম্পৰাগত ৰীতি নীতি অনুসাৰে আমাৰ সত্ৰৰ বৰনামঘৰৰ পৰা আমাৰ শৰণাৰ্থীসকলে আজি আমাৰ এই ব্ৰহ্মপুত্ৰৰ এই নদীতেই আজি শৰণ প্ৰক্ৰিয়াটো আৰম্ভ কৰে। তেওঁলোকে 80 পাণ আৰু 1 অলপাত লৈ মুঠতে 81 পাণেৰে আজি এই শৰণ পৰ্বটো আৰম্ভ কৰা হয়। 80 পাণ আৰু 1 অলপাত মেৰিয়াই বান্ধি আমাৰ এইখিনি কৰে। এয়া অৰ্থ হ'ল কি, আমাৰ ভক্তি 9 এই 9 ভক্তিক 9 কৰিছে, গতিকে 9×81 এনেদৰে আমাৰ এই মায়ামায়াপন্থীৰ এই শৰণ প্ৰক্ৰিয়াটো কৰা হয়।